एंड वेलकम बैक टू आवर चैनल आम चेनेल सकुके स्वागत जानसो आज विश्वकर्मा पूजा लगते महालया सकुके आम फल बहुत बहुत शुभेच्छा थकिले आज विश्वकर्मा पूजा बी सर के क्या नियम कर घरते सरक शरा एन दी भाविल आपको देखा और महालय जीत आज पूजार क्या फिलिंग आधारण महालय पूजा पूजा जन लगा जाए आनबार निचना तक एक नार पूजार एक्साइटमेंट ना उपाय ना आम आनार आम भलें और सकोरे भलें ये लगे तथा क्या पूजा बी कने पूजार आग मुहूर्त इन क्या भल लगे थके ब्लग तो चाय थ पूजा कोरी होल इतिया एओ ऑफिस जबले उलाइसे एटा कथा आज अकमान मन तो आमार बेयाव लागि आसे नजानो कुने एतु काम करिसे किन्तु आमार एटा भिडिओ मय एटा आसर भिडिओ दिसिलु आरो ब्रेड ऑमलेट एटा भिडिओ दिसिलु हे भिडिओ तो कुनबाय रिपोर्ट करि दिले आरो आज गम पाइसु आमी इतिया एपिलु करिलु आरो एखप्ता लेके आमी कुनो धरनर पोस्ट करिबो नरिम सके ए भिडिओ तो आपनलके एखप्ता पिसते पाबो बहुत बेया लागिसे कारण एटा कारणे बेया लागिसे मय भिडिओ पुर आपनगर किबा सहाय हबो बुली किबा इनफर्मेटिव आपनलके किबा साय ভাল পাবো বুলি কিবা ইনফর্মেটিভ পাবো বুলি মই ভিডিওবোৰ দিও তাত কোনো মই এনেকে রিপোর্ট কৰিছে মই হে ভিডিওটো হেৰেছমেন্ট আৰু বুলিং বুলি দিছে কিন্তু মই ভবাত হেনুকা একো মই হেৰেছমেন্ট বা বুলিংৰ ভিডিও দিয়া নাই নোট কৰিছোঁ সবকে এনেকুৱা এটা কাম প্লিজ নকৰিব কাৰণ মই বহুত এটা ভিডিও বনাই এডিট কৰি পোষ্ট কৰোতে খিনি বহুত এফৰ্ট লাগে নিজৰ টাইম এফৰ্ট কষ্ট দিয়া যায় তাৰ পিছতো যদি কোনোবাই এনেকে ৰিপৰ্ট কৰি দিয়ে ৰিপৰ্ট কৰা ভিডিওটো সাকে মই একো দিয়া নাছিলু হেকাৰণে মই বহুত আজি বেয়া লাগিছে কাৰণ মই ইউটিউবত জাস্ট ষ্টাৰ্ট কৰিছোহে ইউটিউবৰ পৃথিৱীখনত জাস্ট হুমাইছোহে মোক যদি এতিয়াই আপোনালোকে সাপোর্ট নকৰে প্ৰথমতে এনকৰেজ নকৰে তেন্তে মই কেনেকে আগবাঢ়িম আৰু মই ভাবাত মই কাকো হার্ম কৰা নাই মোৰ ভিডিঅবোৰে বা ব্লগবোৰে মই কাকো মানে
একো এনেকুৱা কথা কোৱা নাই যে কাৰোবাক হাৰ্ম কৰিছে বা এনেকুৱা একো দেখুওৱা নাই যে কাৰোবাক হেৰেচ কৰিছে। মই সাধাৰণভাৱে কিবা বনাই দেখাব বিচাৰোঁ আপোনালোকক, আমাৰ চিম্পল লাইফটো দেখাব বিচাৰোঁ আপোনালোকক, যাতে আপোনালোকে এণ্টাৰটেইন হয় বা মোৰ ৰেচিপিজবোৰ আপোনালোকে ট্ৰাই কৰে। মই আপোনালোকক কিবা হেল্পফুল সদায় দিব বিচাৰোঁ, সেইকাৰণে এনেকুৱা এটা কাম কৰাৰ কাৰণে মোৰ বহুত বেয়া লাগিছে আজি। আৰু আপোনালোকে যদি মোৰ ভিডিঅ'টো চাই ভাল নাপায়, চাব নিবিচাৰে, তেন্তে প্লিজ ইগনোৰ কৰিব, কাৰণ মই কাকো জোৰ কৰা নাই, ফ'ৰ্চ কৰা নাই মোৰ ভিডিঅ' চাবলৈ। আপোনালোকে যদি চাব বেয়া পাইছে বা চাই ভাল পোৱা নাই, আপোনালোকে ইগনোৰ কৰিব পাৰে, মই একো বেয়া নাপাওঁ, কিন্তু প্লিজ তেনেকুৱা এটা কাম নকৰিব, কাৰণ মই আপোনালোকক হাৰ্ম কৰা বা ছ'চাইটিখনৰ কাৰণে কিবা বেয়া কাম আমি কৰা নাই। মোৰ মতে মই ভাবোঁ মই নিজেই কিবা এটা কৰিব বিচাৰিছোঁ, মই ভাল পাইছোঁ এইটো কৰি পেলাই, সেইকাৰণে মই কৰিব বিচাৰিছোঁ। তাত ৰিপৰ্ট কৰিব লগা মই ভাবোঁ ৰিপৰ্ট কৰিব লগা একো মই কাম কৰা নাই, সেইকাৰণে প্লিজ মই অনুৰোধ কৰিছোঁ এনেকুৱা এটা কাম কেতিয়াও নকৰিব। আৰু আজি বহুত বেয়া লাগিছে, কাৰণ মই ভাবিছিলোঁ পূজা ভিডিঅ'টো মই আপোনালোকক আজিয়ে মই পোষ্ট কৰিম, আপোনালোকক আজিয়ে দেখাম, কিন্তু যিহেতু ইউটিউবৰ পৰা এইটো আহিছে, মই আমি একো কৰিব নোৱাৰোঁ, সেইটোত আমি এসপ্তাহলৈকে একো ভিডিঅ' দিব নোৱাৰিম, সেইকাৰণে তাৰ কাৰণে চৰি, তাৰ কাৰণে একো কৰিব নোৱাৰিম। আৰু যিসকলে মোক এতিয়ালৈকে ভালকৈ কমেণ্ট দি আছে, মোক এনকাৰেজ কৰিছে, তেওঁলোকক বহুত ধন্যবাদ। কিন্তু যিসকলে মোক নাজানো কিহৰ কাৰণে, কি ৰিজনৰ কাৰণে মোৰ লগত এনেকুৱা কৰিছে মই নাজানো, কিন্তু এনেকুৱা এটা কাম প্লিজ নকৰিব, মই বহুত হাৰ্ট হৈছোঁ আজি, সঁচাকৈ বহুত দুখ পাইছোঁ। এতিয়া দুপৰীয়া হ'ল আৰু পাকঘৰলৈ আহিছোঁ ভাত বনাবলৈ, আমি তিনিটাহে আছোঁ, এওঁটো অফিচ গুচি গ'ল। আজি খিচিৰি খাবলৈ মন গৈছে, কাৰণ বিশ্বকৰ্মা পূজাৰ দিনাখন খিচিৰিটোহে খাবলৈ মন যায়, সেইকাৰণে ভাবিলোঁ খিচিৰি বনাওঁ। পূজাত যিটো খিচিৰি বনাই যিটো ভোগ দিয়ে সেই টেষ্টটোতো ঘৰত নাহে, ষ্টিল বনাওঁ আৰু। আৰু বিশ্বকৰ্মা পূজাৰ দিনাখন মোৰ বিয়াৰ আগৰ কথাবোৰ খুব মনত পৰে। বিশ্বকৰ্মা পূজাৰ দিনাখন প্ৰায় মা দেউতাই তেওঁলোকৰ অফিচলৈ আমাক লৈ যায়, আৰু মা দেউতাৰ দুগৰাকী অফিচলৈ আমি যাই পেলাই পূজা খাবলৈ আমি যাওঁ, আৰু বহুত ডিপাৰ্টমেণ্টে বেলেগ বেলেগ আমাক ইনভাইট কৰে, মানে খুব ভাল লাগে সেইদিনাখন, বিৰাট ভাল লাগে। সেইবোৰ সেই দিনবোৰলৈ খুব মনত পৰে মোৰ বিয়াৰ পিছত। আৰু মাক মাৰ দেউতাক বেলেগ বেলেগ ডিপাৰ্টমেণ্টৰ পৰা বহুতে মিঠাই পেকেট দিয়ে, সেইবোৰ মাহঁতে আবেলি লৈ আহে ঘৰলৈ, আৰু ভাইটি আৰু মই পুৰা খাবলৈ লাগি যাওঁ। সেইবোৰ দিন খুব মনত পৰে, খুব ভাল লাগিছিলে গ'লে বিশ্বকৰ্মা পূজাৰ দিনাখন। আগদিনাখন বাৰু ভাল লাগে আৰু, মাহঁতৰ লগত যাম, অফিচত যাম, মাৰ আকৌ বেলেগ বেলেগ জেগাতো যাম, আমি ফুৰিবলৈ যাম। আজি সেই দিন খুব মনত পৰিছে মোৰ, তেন্তে বনাওঁগৈ এতিয়া, সেনেকুৱা খিচিৰি বনাওঁগৈ। আৰু চাই থাকক ভিডিঅ'টো। দাইল আৰু মগু দাইল আৰু চাউল সমানে মই লৈ লৈছোঁ, দাইলটো অকণমান বেছি দিছোঁ। এতিয়া মই মগু দাইলখিনি ড্ৰাই ৰোষ্ট কৰি ল'ম, ধুনীয়াকৈ গোন্ধ হোৱালৈকে আৰু স্লাইট পিংক হোৱালৈকে। কম জুইত মই এইখিনি আকৌ ড্ৰাই ৰোষ্ট কৰি ল'ম। ইফালে মই চাউল ধুই ৰাখিছোঁ আৰু অলপ চব্জি, তিনিটা মানুহ সেইকাৰণে ইমানখিনি দিম। খালি আদা দিম আৰু পিঁয়াজ নহৰু একো নিদিওঁ। তেজপাত জলকীয়া আৰু বিলাহী লাগিব, তেজপাত জলকীয়া তেলত ফুৰণ মাৰোঁতে লাগিব, আৰু গোটা জিৰা লাগিব, মইতো ইয়াত দেখুওৱা নাই। আৰু এইখিনি এতিয়া মই ইয়াত জিৰা গুড়ি হালধি আৰু অকণমান আদা তিতিলাই লৈছোঁ, এইখিনি এটা মই পেষ্ট এটা বনাই ল'ম অকণমান পানী দি। ভাজি লোৱাৰ পিছত এইখিনি ধুই ল'ম এতিয়া। এতিয়া মই চব্জিখিনি আগত অকণমান ফ্ৰাই কৰি ল'ম। তেল দি লৈছোঁ, তেলখিনি গৰম হ'ব দিওঁ, তাৰপিছত চব্জিখিনি অকণমান ফ্ৰাই কৰি ল'ম। এইফালে আৰু এখন পেন পাতি লৈছোঁ, ইয়াত মই চাউলখিনি পানীটো যাব দিলোঁ, তাৰপিছত এতিয়া অকণমান শুকানে চাউলখিনিও ভাজি ল'ম। এতিয়া খাই খিচিৰি টেষ্ট খুব ধুনীয়া আহে, এতিয়া মই চাউলখিনি ভাজি ল'ম শুকানে। এইখিনি ভাজা হৈ গ'ল, এতিয়া মই কাঢ়ি ল'ম। এতিয়া একেখন কেৰাহীতে তেলটো অলপ কমাই ল'লোঁ,
ইয়াত আমি দিম এতিয়া তেজপাত, শুকান জলকীয়া আৰু গোটা জিৰা অলপ। গোটা জিৰাও দি দিছোঁ। মোৰ অকণমান গ্ৰেট কৰি থোৱা নাৰিকল আছিলে, ইয়াত এই পেষ্টখিনি দি দিম আৰু পুনৰ ধুনীয়া এটা গোন্ধ অহালৈকে ভাজি লওঁ। আদা দিলে এনেও খিচিত খাই ভাল লাগে, খালি আদা দি বনালে। পূজাৰ খিচিৰিটোৰ নিচিনা চেষ্টা কৰিছোঁ বনাবলৈ, কি হ'লগৈ নাজানো আৰু। মোৰ ফোনটো অফ হৈ গ'ল কাৰণে দেখাব নোৱাৰিলোঁ মাজতে। মই বিলাহী দিলোঁ, তাৰপিছত বিলাহীখিনি অকণমান ভজা পিছত চব্জি আৰু খিচিৰিখিনি দি এতিয়া ভাজি আছোঁ। জাষ্ট অকণমান 5 মিনিটমান ভাজিম, তাৰপিছত ইয়াত গৰম পানী দিম। কেৰাহীতে বনাম মই আজি, কুকাৰত নবনাওঁ। মচলাখিনিত অকণমান নিমখ দিছিলোঁ অথনি, সেইটোও দেখুওৱা নহ'ল। এতিয়া ভজা হৈ গ'ল খিচিৰিখিনি, এতিয়া মই ইয়াত গৰম পানী এড কৰিম। পানী অলপ বেছিকৈ দিব, খিচিৰিটো অকণমান ঢিলা নিচিনাকৈ খাই বেছি ভাল লাগে। আৰু এতিয়া ইয়াত মই ঢাকন লগাই 15 মিনিটৰ কাৰণে সিজিবলৈ দিম। আৰু মাজে মাজে অকণমান লৰাই থাকিম, কাৰণ দাইলটো তলত হয়তো লাগি যাব পাৰে, সেইকাৰণে মাজত এনেকৈ মাজতে লৰাই দিছোঁ। প্ৰায় সিজিয়ে গৈছে। আপোনালোকে ইয়াত কেঁচা জলকীয়াও দিব পাৰে, কোনো জ্বলাই খাই যদি। মই আৰ্নিকো ইয়াৰ পৰাই দিম, সেইকাৰণে মই জ্বলাইকো দিয়া নাই, আৰু অকণমান দেৰি ৰাখিম। আমাৰ খিচিৰি হৈ গ'ল। আচলতে কি হ'ল, আৰ্নিৰ বহুত ভোক লাগিলে, সি আমনি কৰিছিলে, সেইকাৰণে মোৰ লৰালৰিকৈ মই কুকাৰতে দি দিলোঁ 2টা চিটি লগাই পেলাই। অকণমান সিজিবলৈ আছিলে, সেইকাৰণে দেৰি হ'ব কাৰণে মই কুকাৰতে দি দিলোঁ। ধুনীয়া হৈছে টেষ্টটো, মই টেষ্ট কৰি চালোঁ অলপ, আৰু গোন্ধটো খুব ধুনীয়া আহিছে। আপোনালোকে কেৰাহীতে বনাব তেতিয়া আৰু ভাল লাগে খাবলৈ। এতিয়া মই ইয়াত ঘি 1 চামুচ এড কৰি পেলাই লৰাই দিম, আকৌ ঘি দিম। ঘি দিলে খিচিৰি টেষ্টটো এনেও ভাল লাগে। ঘি দি পেলাই আকৌ মই লৰাই দিম, আৰু এনেকৈ ৰাখিছোঁ। অলপ পাতল পাতল হ'লেহে খিচিৰিটো খাই ভাল লাগে, আৰু অকণমান দেৰি পিছত এনেও অকণমান ডাঠ হৈ যায়, কাৰণে পানীটো বেছিকৈ দিব লাগে। এতিয়া প্ৰসাদ আৰু খিচিৰি অকণমান ওচৰৰ মানুহকেইঘৰক দি আহিবলৈ পঠিয়াইছোঁ অঞ্জলি। ফ্ৰেছ হৈ আহিলোঁ, এতিয়া অঞ্জলি মই খাবলৈ বহিছোঁ। কেনেকুৱা হৈছে? ঠিক আছে, খাই লওঁ, খাই লওঁ, আকৌ লগ পাই আছোঁ। এইফালে আৰ্নীয়ে অঞ্জলি বাক হেল্প কৰি দিছে ন? আৰ্নী, বস্তুবোৰ ওলাই লৈ থৈ দিছা ন? ভালকৈ থৈ দিয়া চিধাকে দেই। চিধাকে থৈ দিয়া দেই। শুই মেলি উঠি এওঁ অফিচৰ পৰা আহি পেলাই তাৰপিছত এওঁৰ লগতে ওলাই আহিছোঁ। এতিয়া ওলাই মানে ঘৰে পাবলৈ হ'ল, কেইবাটা বস্তু ল'বলৈ এওঁ নামিছে, সেইকাৰণে গাড়ীতে আমি বহি আছোঁ। আজি পূজা বেলি আৰু মহালয়ৰ দিনাখন এনেকৈ ওলাই ভাল লাগে, ৰাতিপুৱাটো ওলাই যাবলৈ নোৱাৰিলোঁ, সেইকাৰণে আবেলিয়ে এনেই প্ৰায় চববোৰ বন্ধই, এনেই গাড়ীতে ওলাই গ'লোঁ আমি গোটেইকেইটা। আৰু মিঠাই খাবলৈ ইমান মন গৈছিলে আজি, জেলেবি খাবলৈ ইমান মন গৈছিলে, কিন্তু কোনো এখন হোটেল আমি নাপালোঁ। এখন দুখনে হোটেল পালোঁ, ভাল ভাল হোটেল এখন নাপালোঁ, আৰু য'ত যোনখন হোটেল খোলা আছে তাত গাড়ী ৰাখিবলৈ দিগদাৰ, সেইকাৰণে এতিয়া দুখ মন কৰি পেলাই ঘৰলৈ যাওঁ আৰু। এইফালে আৰ্নি, হেল্ল' হেল্ল' কোৱা, হেল্ল' ঠিক আছে, ব'লক তেন্তে আমাৰ লগত।
পালোঁ, ফ্ৰেছ হ'লোঁ আৰু এতিয়া মনটো অলপ ভাল লাগিছে। গম পালোঁ যে যিটো ষ্ট্ৰাইক কৰিছিলে ইউটিউবে আমাক এসপ্তাহ আমাক একো পোষ্ট কৰিবলৈ মানা কৰিছিলে ৰিপৰ্টটো কৰাৰ কাৰণে, যিটো মই আপোনালোকক অথনি কৈছিলোঁ, সেই ষ্ট্ৰাইকটো ইউটিউবে উঠাই ল'লে। যিহেতু আমি কোনো কমিউনিটি গাইডলাইন আমি ভায়লেট কৰা নাছিলোঁ, সেই ভিডিঅ'টোত কোনো তেনেকুৱা হেৰাছমেণ্ট বা বুলিঙৰ কোনো কথাই নাহে, সেইকাৰণে ইউটিউবে সেই আমি আপিল কৰিলোঁ। আপিল কৰাটো একচেপ্ট কৰিলে আপিলটো আমাৰ আৰু সেই ষ্ট্ৰাইকটো উঠাই ল'লে। আৰু আমি ভাবিছিলোঁ আমি এসপ্তাহলৈ একো কৰিব নোৱাৰিম, সেইকাৰণে অকণ মনটো দুখ লাগি আছিলে, আপোনালোকক একো ভিডিঅ' দেখাব নোৱাৰিম, একো ব্লগ দিব নোৱাৰিম, কিন্তু আজিয়ে পষ্ট কৰিব পাৰিম, আজিয়ে আপলোড কৰিব পাৰিম যিহেতু এইটো উঠাই ল'লে, সেইকাৰণে মনটো ভাল লাগিছে। আৰু আশা কৰিছোঁ আপোনালোকৰ আজি ভিডিঅ'টো ভাল লাগিলে আৰু আজি এই ভিডিঅ'টো মই ইয়াতে শেষ কৰোঁ। যদি ভিডিঅ'টো ভাল লাগিলে তেন্তে লাইক, শ্বেয়াৰ আৰু কমেণ্ট কৰিব, মোক এনেদৰে সদায় মৰম দি যাব আৰু সদায় মোক ছাপোৰ্ট কৰিব। আপোনালোকৰ ছাপোৰ্ট আৰু মৰম মোক বহুত দৰকাৰ, আগবাঢ়িব মই তেতিয়াহে পাৰিম। আৰু ছাবস্ক্ৰাইব যদি কৰা নাই প্লিজ ছাবস্ক্ৰাইব কৰি দিব, তেনেহ'লে আকৌ আহিম এটা নতুন ব্লগ লৈ পেলাই আৰু এটা ভাল ধুনীয়া ৰেচিপি লৈ পেলাই আপোনালোকৰ ওচৰলৈ। টিল দেন টেক কেয়াৰ, বাই বাই।